পোহৰৰ উৎসৱ দীপাৱলীলৈ মাজত মাথো কেইটামান দিন। পোহৰৰ উৎসৱক মাটিৰ চাকিৰে উজ্বলাবলৈ তৎপৰ হৈছে মৃৎশিল্পীসকল। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে বজালীৰ কুৰুবাহা পথৰ গাঁৱৰ মৃৎশিল্পীসকলৰো অন্ত নাই ব্যস্ততাৰ। বজাৰত ইলেক্ট্ৰনিক চাকিৰ পয়োভৰ ঘটিছে যদিও এতিয়াও মাটি চাকিৰ চাহিদা কমা নাই ৰাজ্যত। এইসকল মৃৎশিল্পীয়ে কেৱল মাথো নিজৰ হাতৰ কৰ্মৰেই চলাইছে নিজ সংসাৰ, কিন্তু এইখিনিতে চৰকাৰী আঁচনিৰ পৰা বঞ্চিত হোৱাত ক্ষোভ প্ৰকাশ কৰিছে বজালীৰ মৃৎশিল্পীগৰাকীয়ে। বজালীৰ পৰা সঞ্জীৱ দাসৰ প্ৰতিবেদন, এনিফৰত 24। জুবিন গাৰ্গৰ গীতসমূহৰ ওপৰত আধাৰিত গানে কি আনে নামৰ এটা সুন্দৰ অনুষ্ঠান আপোনালোকৰ ওচৰলৈ আহি আছে অতি শীঘ্ৰে। অহা 15 আগষ্টৰ পৰা ধেমাজিৰ পৰা প্ৰথম অডিশ্যন আৰম্ভ হ'ব আৰু সেই অডিশ্যনৰ যোগেদি বিভিন্ন কণ্ঠশিল্পীসকলে যিসকলে এই অনুষ্ঠানত যোগদান কৰিব বিচাৰে তেওঁলোকে এই অডিশ্যনৰ যোগেদি আগবাঢ়ি আহক। আৰু জুবিন গাৰ্গৰ বহুত ভাল লগা গান আমি সদায় শুনি আহোঁ আৰু আপোনালোকৰ যদি ভাল লগা গান থাকে জুবিন গাৰ্গৰ পৰা আপোনালোকে গাই ভাল পায় তেন্তে অডিশ্যনত যোগদান কৰক। মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা থাকিল এই সম্পূৰ্ণ অনুষ্ঠানটোলৈ। ধন্যবাদ।